Okay, bondhu okal, welcome to my channel TK ASSAMESE. Bondhu okal, aji apnalok kom je ahom pulisor ako doribo lagibo neki. Je DGP sare ki koise kom logote apnalokor kiman tarikhor bitorot eta Assam pulisor interview bur khomopto koribo lagibo ba kiman tarikhor agot thilang koribo lagibo gutei bur apnalokor ei bititut alochona korim. Bijay hologe sare kiba aro je kono ba notun asa subscribe kora channel to subscribe kori diba baro eta arambho koro. এইখন যিখন নোটিস আছিল আসাম পুলিশৰ এছএলপিআরবি ওয়েবসাইটত প্ৰকাশ পোৱা এই নোটিসখনৰ মতে যে ডিক্লেয়াৰ কৰি দিছিল যে বিভিন্ন ধৰণৰ ঘটালা হৈছে মানে কেলেংকাৰী চলিছে আৰু তাৰে ফলতে এতিয়া আসাম পুলিশৰ জি 10 তাৰিখৰ পিছৰ ইন্টাৰভিউবোৰ আছিল সকলোৰে পিছুৱাই দিয়া হৈছে লগতে এতিয়া যিটো কোম্পানীয়ে পৰীক্ষা পাতিছিল কেৰেলাৰ সেই কোম্পানীকো বহিষ্কাৰ কৰা হৈছে এতিয়া আসাম পুলিশে নিজে পৰীক্ষা পাতিব বুলি কৈছে এতিয়া কথাটো হ'ল যে আকৌ যিসকলে পুনৰ দৌৰিব লাগিব নেকি যিসকলে আগতে ইণ্টাৰভিউ দিলে বহুতে পাছ কৰিলে দৌৰিব লাগিব নেকি আৰু ইণ্টাৰভিউটো পাতিব লাগে নে নালাগে কিয় ইমান ইম্পৰ্টেণ্ট হৈ পৰিছে সকলো উত্তৰ এই ভিডিঅ'টোত আপোনালোকক দি আছো ইয়াৰ লগে লগে আপোনালোকক মই ভাস্কর জ্যোতি মহন্ত স্যারে কি কইছে সেইখিনি আপনার ক্লিক অকমান শুনাই আসো কথা যে আমি কোনো বাহিরা এজেন্সি আমি নলম আর এই এটার আনকি কনস্টেবলের যেখানে পিইটি পিএসটি আছে ফিজিক্যাল স্ট্যান্ডার্ড টেস্ট ফিজিক্যাল এফিসিয়েন্সি টেস্ট সেইখিনিও আমি নিজেই করি গতি ক্যান্ডিডেটসর অকমান অসুবিধা হয়তো হব কিন্তু এটা গোটেখিনি কষ্ট এজ ইজ ওয়ার ইজ বেসিসত পজ করা হয়েছে আমি এটা গভর্নমেন্টের বহি পেল সিদ্ধান্ত লম অলরেডি করাখিনি কেটামান করে এখন জেলাতে কমপ্লিট করা হয়েছিল গতি ইতিমধ্যে করাখিনি আমি বৈধ বলে বিবেচনা করিম না নকরিম সেইটো এটা সিদ্ধান্ত আমি সরকারক লবর কারণে অনুরোধ করি যেহেতু ফিজিক্যাল ইন্টারভিউটো আপনার অবৈধভাবে হওয়া বলে ঘোষণা হয়েছে এতিয়া গতি যদি নতুনক পরীক্ষা অনুষ্ঠিত হয় সকলরে যিমানে দিছে ইণ্টাৰভিউ তেতিয়াহ'লে বেছিকৈ ভাল হ'ব কাৰণ এতিয়া যিহেতু অবৈধ হ'ল ইলিগেলে হ'ল যদি আপোনালোকৰ ধৰি লওক কোনোবাই কমকৈ নম্বৰ পাইছে বা বেছিকৈ নম্বৰ পাইছে যদি ইণ্টাৰভিউত আপোনালোকৰ ৰিটেন টেষ্টৰ কাৰণে যদি নামাতে আপোনালোকৰ কি হ'ব যে কেৱলতো ৰানিং পাছ কৰিলে বা ফিজিকেল টেষ্ট পাছ কৰিলে আপোনালোকৰ চাকৰি নহয় সেইকাৰণে এতিয়া 20 নৱেম্বৰৰ ভিতৰত পুনৰ পৰীক্ষা পতাৰ নিৰ্দেশ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মুখ্যমন্ত্ৰীয়ে 20 নৱেম্বৰৰ ভিতৰত পৰীক্ষা পাতিব কৈছে এতিয়া যদি তাৰমানে আগতে পাছ কৰাখিনিৰো যদি পৰীক্ষাটো হয় তেনেহ'লে তাৰমানে বেছি ভাল হ'ব কাৰণ যদি ৰিটেন টেষ্টৰ কাৰণে নামাতে বা ফাইনেল লিষ্টত নাম নাহে তেনেহ'লেতো দিয়াই নিদায় সমানে হ'ব গতিকে লিগেলভাৱে সকলোবোৰ হোৱাটো ভাল পুনৰ পৰীক্ষা পাতিলেও কথা নাই এতিয়া অসম চৰকাৰৰ লগত সিদ্ধান্ত কৰি ক'ব যে কোনদিনা আপোনালোকৰ মানে পুনৰ পাতিবনে নাপাতে কিন্তু পাতিলে ভাল হ'ব কাৰণ কেৱল ৰানিং পাছ ফিজিকেল পাছ কৰিলে আপোনালোকৰ চাকৰি নহয় বহুত বাকী আছে আৰু ৰিটেন টেষ্ট বাকী আছে ফাইনেল মেৰিটৰ নাম আহে নে নাহে সকলোবোৰ এইবোৰ সিদ্ধান্ত হ'ব যিহেতু ইলিগেল বুলি ঘোষণা কৰিলেই গতিকে এতিয়া যিহেতু অসম আৰক্ষীয়ে নিজে পাতিব বুলি কৈছে নিজে পাতিলে বেছি ভাল হ'ব যিহেতু এতিয়া কেৰেলাৰ যিটো কোম্পানীয়ে পাতিছিল পৰীক্ষাটো এতিয়া সেইটোতো যিহেতু বহিষ্কাৰে কৰা হ'ল গতিকে এতিয়া প্ৰিপাৰেশ্যন আৰম্ভ কৰি দিয়ক যিসকলেতো দিয়া নাই তেওঁলোকৰ কাৰণে ভালে হ'ব এতিয়া লিগেলি হ'ব আৰু যিসকলে আগতে দিলে হয়তো কিছুমানৰ বেয়া লাগিব পাৰে বহুত বহুত নম্বৰ পাইছে কিজানি তথাপিও ফাইনেল মেৰিটত নাম আহেনে নাহে বা ৰিটেন টেষ্টৰ কাৰণে নাম আহেনে নাহে এতিয়াতো ইলিগেল হৈ আছে সেইকাৰণে গতিকে বন্ধুসকল ভিডিঅ'টো আছিল এইখিনিয়েই কিবা নতুন আপডেট আহিলে দি দিম আপোনালোকক যদি ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা আৰু ছাবস্ক্ৰাইব কৰি দিবা চেনেলটো বাৰু আজিলৈ ইমানেই ধন্যবাদ থেংক ইউ